মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকে কেনেকুৱা আছা তোমালোকে ভাল আছানে আজি আমি তোমালোকৰ ইংৰাজী যিটো পাঠ্যপুথি আছে বিজ্ঞান আৰু ইংলিছ প্ৰথম শ্ৰেণীৰ বাবে তাৰে আমি যিটো কাহিনী আছে ষ্টৰি আছে মংকি এণ্ড দ্য টু কেটছ এইটোৰ বিষয়ে আমি পঢ়িম আমি ফটোখন ভালদৰে লক্ষ্য কৰিলে কি দেখা পাওঁ এটা বান্দৰ আছে গছত বহি আছে আৰু দুটা কেট আছে আৰু দুই টুকুৰা কেকৰ টুকুৰা আছে গতিকে আমি দেখা পাইছোঁ এইটো টুকুৰা সৰু আৰু এইটো টুকুৰা ডাঙৰ ঠিক আছে এই সৰু আৰু ডাঙৰ হোৱাৰ কাৰণে এই কেটটো এই বান্দৰক কৈ আছে যে বান্দৰ ভাই বান্দৰ ভাই আমাৰ কেটটো কেকটো দুভাগ কৰোঁতে অকণমান কম বেছি হৈছে আপুনি আমাক এই দুটা ভাগ সমান কৰাই দিয়ক তেতিয়া বান্দৰটো কি কৰিছিলে এই যি ডাঙৰ ভাগ আছিলে ডাঙৰ ভাগটো অকণমান খাইছিলে এইটো এইটো যেনেকুৱা আছিলে এনেকুৱা বনাবলৈ অকণমান খাইছিলে কিন্তু বেছিকৈ খাই পেলালে হঠাৎ এইটো সৰু হৈ গ'ল আৰু এইটো ডাঙৰ হৈ থাকিলে আকৌ যেতিয়া এইটো ডাঙৰ হ'ল এইটো খাই পেলালে আকৌ এইটো সৰু হৈ গ'ল এইটোতকৈ তেতিয়া এনেকৈ এনেকৈ খাওঁতে খাওঁতে শেষ কৰি পেলাইছে ঠিক আছে গতিকে তাৰ ওপৰত কাহিনী এটা দিছে আমাক যে বুনু এণ্ড ৰুণু ওৱাৰ টু কেটছ ইয়াৰ নাম হৈছে বুনু ইয়াৰ নাম হৈছে ৰুনু অৰ্থাৎ দুটা কেটছ আছিল ইয়াৰ নাম হৈছে তোমালোকৰ যেনেকুৱা নাম আছে তোমাৰ নাম কি তোমাৰ নাম কি সংগীতা বা ৰাহুল বা ৰাম যিকোনো হ'ব পাৰে তোমালোকৰ নাম আশ্ৰাফুল হ'ব পাৰে তাৰপিছত প্ৰিয়ংকা হ'ব পাৰে তাৰপিছত কি ৰাহুল হ'ব পাৰে তাৰপিছত সংগীতা হ'ব পাৰে তাৰপিছত ইংৰাজ তোমালোকৰ ল'ৰা মানুহৰ নাম মুখত মোৰ কমে আহে মুস্তাফা হ'ব পাৰে পবিত্ৰ হ'ব পাৰে তাৰপিছত মনকান্ত হ'ব পাৰে যিকোনো হ'ব পাৰে তেনেকুৱা এই মেকুৰীৰৰ নাম দিছে এটা মেকুৰী ইংৰাজীত কয় কেটছ এই কেটৰ এটা নাম হৈছে বনু ইয়াৰ নাম হৈছে বনু আৰু আনটো নাম হৈছে ৰুনু ইয়াৰ নাম হৈছে ৰুনু এতিয়া কৈছে যে বনু এণ্ড ৰুনু এয়াৰ টু কেটছ মানে বনু আৰু ৰুনু দুটা মেকুৰী ওৱান ডে ডে ফাউণ্ড এ পিচ অফ কেক এদিনাখন তেওঁলোকে দুটা কেকৰ টুকুৰা বিচাৰি পাইছে ফাউণ্ড মানে বিচাৰি পোৱা পিচ অফ কেক মানে কেকৰ টুকৰা পিচ মানে টুকুৰা দেউতাকে বুনু আৰু ৰুনু এইটোক দুয়োভাগত ভাগ কৰিছে বাট ওৱান পিচ ৱাজ বিগাৰ দেন দ্য আদাৰ কিন্তু ভাগ কৰোঁতে এটা পিচ সৰু হৈ গৈছে আৰু এটা পিচ ডাঙৰ হৈছে ওৱান পিছ ইজ বিগাৰ দেন আদাৰ বিগাৰ মানে ডাঙৰ হৈছে এটা পিচ ডাঙৰ হৈছে আদাৰ মানে আনটোতকৈ যি আদাৰ কৈছে আদাৰ মানে এই ডাঙৰ কেক এইটো এইটো সৰু সেইটো কৈছে তাৰপিছত কৈছে যে ছ' দে ওৱান টু গলু গলু হৈছে এই বান্দৰটোৰ নাম হৈছে গলু তেওঁলোকে গলুৰ ওচৰত গৈছে ঠিক আছে দ্য মাংকি ফৰ হেল্প এই এই মাংকিজনৰ ওচৰত গলুৰ ওচৰত গৈছে এই বনু আৰু ৰুনু গৈছে হেল্প বিচাৰি সহায় বিচাৰি যে আমাৰ কেক দুটুকুৰা অকণমান আমাৰ ভাগ কৰোঁতে দিগদাৰ হৈছে তুমি মোক হেল্প কৰি দিয়া বৰ হেল্পৰ কাৰণে কৈছে তাৰপিছত দিম যে হি ৱাজ চিটিং অন দ্য ব্ৰাঞ্চ অফ এ ট্ৰি তেওঁ বহি আছিল এটা গছৰ ডালত তাৰপিছত গলু চেইট কি কৈছিলে গলু কৈছিলে এইটো গলু গ'লু কি কৈছিলা মাংকি কৈছিলে যে ডণ্ট ৱাৰী চিন্তা নকৰিবা আই উইল মেক ব'ট অফ পিচ ইকুৱেল তোমালোকে চিন্তা নকৰিবা মই দুটা কেকৰ টুকুৰা সমান সমান কৰাই দিম গলু টুক এ বাইট ফ্ৰম দ্য বিগাৰ পিচ গতিকে গ'লু কি কৰিলে ডাঙৰ পিচটো অকণমান খালে বাট দিছ বেট দ্য আদাৰ পিছ বিগাৰ গতিকে অকণমান বেছিকৈ খাইছে গতিকে অকণমান বেছিকৈ খোৱাৰ কাৰণে এইটো সৰু হৈ গৈছে এইটো ডাঙৰ হৈ গৈছে তাৰপিছত কি কৰিলে গলু ৱেণ্ট অন ইটিং টু মেক ব'থ পিচ ইকুৱেল হি ফিনিছড ইটিং দ্য হোল কেক বুনু এণ্ড ৰুনু চুন ৰিয়েলাইজ ডেট দে চুড হেভ শ্বেয়াৰ দ্য কেক এমং ডেম চেল্ফ এণ্ড নট আক্স ফৰ গ'ল চেল্ভ এনেকৈ এনেকৈ কৰি কৰি খাই পেলাইছে ঠিক আছে গতিকে তেওঁলোকে যেতিয়া ভাবিছে যে ইচ্ছ মই বান্দৰক নিদিয়াই ভাল আছিলে আমি অলপ সৰু ডাঙৰ হ'লে তাতে কি আছিল আমি তেনেহ'লে তেনেকৈ যদি আমি ভগাই ললোঁ হয় আমি খাব পাৰিলোঁ হয় আমি ইকুৱেল কৰিবলৈ গৈ সমান সমান কৰিবলৈ গৈ আমাৰ বান্দৰটোৱে খাই পেলালে বুজি পাইছা গতিকে একবাৰ মই পঢ়ি দিওঁ তোমালোকৰ কাৰণে সুবিধা হ'ব যে বুনু এণ্ড ৰুনু এয়াৰ টু কেটছ

আদাৰ পিছ বিগাৰ গলু ৱেণ্ড অন ইটিং টু মেক বথ দ্য পিছেছ ইকুৱেল হি ফিনিছড ইটিং দ্য হোল কেক বনু এণ্ড ৰোনু চুন ৰিয়েলাইজ দেট দে চুড হেভ শ্বেয়াৰ দ্য কেক এমং দেম চেল্ফ এণ্ড নট আক ফৰ গলোজ হেল্প এইফালে তোমালোকৰ প্ৰশ্ন দি আছে তোমালোকৰ পেজ নম্বৰ পোন্ধৰত পে'জ নম্বৰ তোমালোকে চেক কৰিবা পোন্ধৰ নম্বৰ পেজত তোমালোকৰ পে'জ নম্বৰ সলনি হ'ব পাৰে চেক কৰিবা কিন্তু এইবিলাক প্ৰশ্ন এতিয়া কৈছে যে বি নম্বৰ প্ৰশ্ন দিছে দেই যে লিচেন এণ্ড এনচাৰ শুনা আৰু এন্সাৰ কৰা কৈছে যে হু এয়াৰ বনু এণ্ড ৰুণু আমাক কৈছে বনু আৰু ৰুণু কোন আছিলে আমি দেখা পাইছোঁ বনু আৰু ৰুণু দুটা মেকুৰী আছিলে ইয়াৰ নাম আছিলে বনু ইয়াৰ নাম আছিলে ৰুণু গতিকে এই আনচাৰটো কৰিম যে বনু আৰু ৰুণু কেটছ আছিলে এনচাৰ লিখিম আমি এনেকৈ এ এন এছ এনচাৰ লিখিম কেট হি এ কেট আছিলে ঠিক আছে তাৰপিছত দিছা মোক যে হু ফাউন দে পিচ অফ কেক কোনে কেকৰ পিচবোৰ কি কৰিছিল ফাউণ্ড মানে বিচাৰি পোৱা ঠিক আছে কোনে কেকৰ পিচবোৰ বিচাৰি পাইছে চ' গতিকে আমি দেখা পাইছোঁ যে ওৱান ডে ডে ফাউন দে পিচ অফ কেক দে মানে দুটাকৈ বুজাইছে গতিকে বনু আৰু ৰুণু এনচাৰটো লিখিবা তোমালোকে যে বনু আৰু ৰুণু তোমালোকে মুখেৰে ক'বা যে বনু এণ্ড ৰুনু এনচাৰ কৰিম যে বুনু বি ইউ এন ই বুনু বুনু ইয়াৰ নাম হৈছে বুনু ইয়াৰ নাম হৈছে ৰুণু বুনু এণ্ড এন মানে আৰু ৰুনু আৰ ইউ এন ইউ ৰুনু তাৰপিছত নেক্সট প্ৰশ্ন দিছে যে হু ৱাজ গলু গ'লু কি গলু এটা বান্দৰ আছিল মাংকী আছিলে চ' লিখিম আমি মাংকী আমি লিখিম সমান সমান বা এনচাৰ এনচাৰ লিখিব পৰা মাংকি দিম এম অ' এন কে ই ৱাই মাংকি তাৰপিছত দিছে হু এট দ্য পিচ অফ কেক কোনে খাইছিলে পিচ অফ কেক মাংকিটোৱে খাইছে গতিকে এইটোৰ আনচাৰ হ'ব মাংকি এম অ' এন কে ই ৱাই মাংকি তাৰপিছত কৈছে যে হু হু ডু ইউ লাইক কলো বুনু আৰু ৰনু তুমি কাক ভাল পোৱা যিহেতু বান্দৰটো কেকটো খাই পেলাইছে ইহঁতক নিদি গতিকে বান্দৰক আমি ভাল নাপাম ঠিক আছে আমি কাক ভাল পাম বুনু আৰু ৰুনুক ভাল পাম ঠিক আছে গতিকে লিখিম যে বুনু এণ্ড ৰুনু বুনু বুনু এণ্ড ৰুনু আৰ ইউ এণ্ড ইউ বুনু আৰু ৰুণু বুনু এণ্ড ৰুনু তাৰপিছত দিছে যে হোৱাই ডিড গলু ইট আপ দ্য কেক কিয় গ'লো মাংসটোৱে ইট খাইছিলে যিহেতু ভগাব দিছিলে টু ডিভাইড টু টু ইকুৱেল দিবা টু ইকুৱেল টু ইকুৱেল ই কিউ ইউ এল টু ইকুৱেল ইকুৱেল কৰিবলৈ সমান সমান কৰিবলৈ খাইছিলে ঠিক আছে এইটো সমান সমান তাৰপিছত এন্সাৰ হ'ব টু ইকুৱেল এতিয়া আমাক দিছে চি নম্বৰ যে নাও চে' ইয়েচ আৰু ন' এতিয়া ক'ব গৈছে ইয়েচ মানে হয় নে নহয় এক নম্বৰ দিছে দে আৰ অ টু কেটছ ইন দ্য ষ্টৰী মানে এইটো ষ্টৰীত দুটা মেকুৰী আছে দুটা কেট আছে গতিকে হয় দুটা কেট আছে চ' গতিকে আমি লিখিম য়েছ মানে হয় গতিকে লিখিম য়েছ তাৰপিছত কৈছে যে দ্য মাংকি ডিভাইডেড দ্য কেক ইন টু থ্ৰী পিচেছ গতিকে এইটো ন' দুই পিচেছ কৰিছিলে গতিকে ন' কৰিম ন' মানে নহয় তাৰপিছত এইটো দুই নম্বৰ এক দুই এইটো স্পেলিং হৈ আছে মিষ্টেক হৈ আছে এইটো ঠিকে আছে ইয়াততো ছয় এইটো হৈছে সাত দিব লাগিছিলে কিন্তু ইয়াত ওৱান এইটো ফ'ৰ যি কি নহওক একো নাই এইটো প্ৰশ্নৰ উত্তৰ ন তাৰপিছত পাঁচ নম্বৰটো দিছে যে দ্যা টু কেটছ এণ্ড দ্য মাংকি ৱেয়াৰ প্লেয়িং টুগেদাৰ গতিকে এইটো ন প্লে খেলি আছিল নেকি ইয়াততো খেলা নাছিলে খেলা নাছিলে চ' গতিকে ন দিম ন ঠিক আছে তাৰপিছত ছয় নম্বৰ টু দ্য টু কেটছ কুড নট ইট দ্য পিচ অফ কেক গতিকে হয় য়েছ লিখিম কিয়নো বান্দৰটো মাংকীটোৱে খাইছিলে গলোৱে খাইছিলে গোটেই কেক গতিকে তেওঁলোক খাব পৰা নাই গতিকে কুড নট ইট মানে খাব পৰা নাই য়েছ দিম তাৰপিছত দিছে যে দ্য মাংকী এট দ্য হল পিচ অফ কেক গতিকে মাংকিটোৱে গলু গোটেইখিনি কেক খাইছিলে নাই গতিকে এইটো হ'ব য়েছ গোটেইখিনি কেক খাইছিল য়েছ ঠিক আছে এতিয়া আমাক দিছে তোমালোকে চোৱা যে লেটছ লাৰ্ণ চাম নিউ ৱাৰ্ডছ নতুন ৱৰ্ডছ আমাক কি কৰিব দিছে শিকিব দিছে চ' গতিকে ন নম্বৰ প্ৰশ্নটো দিছে যে লেটছ লাৰ্ণ চাম নিউ ৱাৰ্ডছ এইটো কি এইটো হৈছে ট্ৰি গতিকে ইয়াত বক্সৰ ভিতৰত আছে এ ট্ৰি গতিকে ইয়াত এইটো হ'ব ইয়াৰ লগত গতিকে এইটো হৈছে এ ট্ৰি তাৰপিছত এইটো হৈছে এ ব্ৰাঞ্চ গতিকে এই ব্ৰাঞ্চটো মিলিব এই ব্ৰাঞ্চটো মিলিব ইয়াৰ লগত তাৰপিছত এটা মাংকি দিছে এ মাংকী গতিকে এইটো হ'ব এ মাংকী গতিকে এই মাংকীটো মিলিব ইয়াৰ লগত ঠিক আছে তাৰপিছত দিছে এইটো কি এইটো কেট গতিকে এ কেট গতিকে এই এ কেটটো মিলিব এ কেট চি এ টি গতিকে এই কেটটো মিলিব ইয়াৰ লগত তাৰপিছত দিছে এ কেক চি এ কে কেক হৈছে এইটো চ' গতিকে আমি এই কেকটো লিখি দিম আমি ধুনীয়াভাৱে এইটো কেক লিখি দিম আমি ইয়াত বুজি পালোঁ এই কেকটো লিখি দিম আমি মই এইফালেদি দি দিওঁ যাতে তোমালোকে দেখা পোৱা এইটোৰ লগত এই কেকটো মিলিব এইটোৰ লগত এ কেক চি এ কে ই কেক ঠিক আছে এ কেক এ কেক এতিয়া আমি নেক্সট পেজলৈ যাম আমাক কি দিছে যে ট্ৰেছ এণ্ড ড্ৰ ট্ৰেছ কৰিব গৈছে আৰু ড্ৰ কৰিব গৈছে ঠিক আছে গতিকে আমাক এইবিলাক ড্ৰত দিছে এনেকৈ আমি ড্ৰ এনেকৈ টানি দিম ডট দিছে ডরডে আমি গোটেইখিনি টানি দিম তোমালোকে গোটেইখিনি এনেদরে টানি দিবা ঠিক আছে যি লেখা দেখা পাইছে গোটাইকে এনে গোটেই টানি দিবা তারপরে এই ফলে দিছে গোটে এই ফলে লাই গোটাই টানি দিবা তোমালোকে ঠিক আছে গোটে কেটা ধুনিয়াভাবে টানি দিবা ধুনিয়াভাবে টানি দিবা গোটেই টানি দিবা আকো এইটো দিছে এইটু তোমালোকে গোটেই এনেদরে টানি দিবা এনেদরে টানি দিবা ধুনিয়াভাবে দিবা ঠিক আছে মই মাঝে মাঝে বাদ দিছি তোমালোকে সব কেটে দিবা টানি দিবা এতিয়া এইটো কি দেখা পাইছোঁ এইটো হৈছে চি গতি চি টান দিব গৈছে গতিকে চি এনেকৈ লিখিম চি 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 এইটো চিৰ আকৃতি এই বি চি টি পৰিছোঁ যে এ বি চি টি চি হয় এইটো এনেকৈ গোটেইকেইটা দাগ দিবা ঠিক আছে তোমালোকে গোটেইকেইটাত দগাবা মই কেইটামান বাদ দিলোঁ তোমালোকে বাদ নিদিবা আকৌ গোটেই দগাবা ঠিক আছে এইটো হৈছে ওলোটা চি এইটো হৈছে ইফালে এইটো ইফালে দিব লাগিব ইফালে দি দিলোঁ ঠিক আছে বুজি পাইছা গতিকে এইবিলাক তোমালোকে গোটেইকেইটা এনেকৈ দগাই দিবা ঠিক আছে গোটেইকেইটা দগাই দিবা বুজি পাইছা এইবিলাক গোটেই এনেকৈ টানি দিবা ঠিক আছে এনেকৈ টানি দিবা তাৰপিছত এইটো হৈছে ইউ আকৃতি গতিকে ইউবিলাক এনেকৈ তোমালোকে যোৰা লগাই দিবা এই টানবিলাক জোৰা লগাই দিবা ধুনীয়াকৈ ঠিক আছে তোমাক কেইটামান কৰাই দিলে তোমালোকে গোটেইখিনি কৰিবা আকৌ এইটো ওলোটা আছে ওলোটাকেইটা তোমালোকে এনেকৈ জোৰাই লগাই দিবা ঠিক আছে তাৰপিছত এনেকুৱা দিছে গতিকে এনেকৈ এইবিলাক তোমালোকে যোৰা লগাই দিবা ডাব্লু বা ভি আকৃতিত দিছে আমি এইবিলাক যোৰা লগাই দিম ঠিক আছে বুজি পালোঁ তেতিয়া আমি নেক্সট তোমালোকৰ ভিডিঅ'ত তোমালোকৰ যিটো নেক্সট এটা ষ্টৰি আছে ৰিমা এণ্ড হাৰ পেটছ তোমালোকে ডেছক্ৰিপশ্যনত ইয়াৰ লিংকটো পাই যাবা মই প্লে'লিষ্ট বনাই দিছোঁ তোমালোকে দেখিবা প্লে'লিষ্ট এটা আছে ক্লাছ ওৱান ইংলিছ প্লে'লিষ্ট বুলি ক্লাছ ওৱান ইংলিছ আছাম বুলি লিখা আছে তোমালোকে তাতে ক্লিক কৰি ওৱান বাই ওৱান চলিউচন পাই যাব ঠিক আছে চ' এইখিনি ভিডিঅ'টো লাইক কৰি দিবা